হেল্ল' এভৰিৱান, কালি আহিছিলে বা আৰু ভিনদেউ। তেওঁলোক আহি পাই ধুনীয়াকৈ চাহকাপ খাই লৈছে। তেওঁলোকৰ লগতে আমিও সন্ধিয়া চাহকাপ খালোঁ। দেন চাহ খোৱা হোৱাৰ পাছতে আমি কথা পাতিলোঁ অলপকৈ। ইফালে কথা পতাৰ মাজতে বা আৰু ভিনদেউৱে গৈ আনাহঁতক সেৱাও কৰি ল'লে। ইফালে তেওঁলোকে ধুনীয়াকৈ সেৱা কৰি ভিতৰত খানা বনি আছিলে। তো খানা আমাৰ অলম'ষ্ট ৰেডি হৈ গৈছিলে। খানাত আছিলে চিকেন পকৌৰা, পনীৰ, চাটনি, মিক্স ভেজ, গাহৰি খৰিচাৰ লগত বইল বনাইছিলে। দেন গাহৰি কচুৰ লগত বনাইছিলে। আনফালে পোলাও আছিলে। দেন বৰা ভাত চেৱা দিয়া। এইফালে ধুনীয়াকৈ খানা ৰেডি হৈ যোৱাৰ বাবে তেওঁলোকক আমি ধুনীয়াকৈ বাঢ়ি মেলি দিলোঁ খাবৰ কাৰণে। আৰু এইফালে তেওঁলোকে ধুনীয়াকৈ খাই লৈছে। আনাহঁতেও তেওঁলোকৰ লগতে খালে, আনা আৰু মহায়ো। বা বাৰু আগতে আমাৰ ঘৰলৈ আহিছে আগতেও। ভিনদেউ প্ৰথমবাৰ কালি আহিছিলে। তো এয়াই তেওঁলোকে ধুনীয়াকৈ খাই লৈছে। খাই বৈ হোৱাৰ পাছতে অলপ টাইম ৰখি তেওঁলোক যাবলৈ বুলি ওলালে। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব।